বিজেপিৰ আচলতে এন ডি এৰ পাৰ্টনাৰ এ আই ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ নকৰি কেৱল ছিলেক্টেড এজন বিধায়কক গ্ৰেপ্তাৰ কৰা কথাটো এইটোৱে প্ৰমাণ কৰিছে যে বিজেপিয়ে আচলতে কেনেকৈ গোটেই খেলটো খেলিব খুজিছে। আজি আখতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰ কৰিছে, তেখেতে সাম্প্ৰদায়িক মন্তব্য কৰিছে আৰু যেনে যদি এনেকুৱা সাম্প্ৰদায়িক মন্তব্য কৰে ডেফিনেটলি একশ্যন হ'ব লাগে, কিন্তু একেটা সময়তে বদৰুদ্দিন আজমলে সদায় এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য প্ৰকাশ কৰি আছে। কিন্তু দুৰ্ভাগ্যৰ কথা যে অসমৰ মুখ্যমন্ত্ৰীয়ে বদৰুদ্দিন আজমলক উৎসাহিত কৰি থকাহে আমি দেখিবলৈ পাইছোঁ, আৰু এনেকৈ আমি দেখিছোঁ যে বিজেপি আৰু এ আই ডি এফৰ মাজত এনেকুৱা সাম্প্ৰদায়িক হিন্দু মুছলমান হিন্দু মুছলমানৰ খেলা আমি দেখিছোঁ, যে হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলৰ মাজত মামা ভতিজাৰ খেলা, চাচা ভতিজাৰ খেলা, এই খেলাবিলাক আমি চলি থকা দেখিবলৈ পাইছোঁ। কিন্তু কোনো পধ্যে কেতিয়াও এনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশ্যন লোৱা দেখা নাই। সুপ্রিম কোর্টে খুব স্পষ্ট রূপত নির্দেশ দিছে, যদি কোনোবাই হেড স্পিচ ঘৃণা সৃষ্টিকারী কোনোবা বক্তব্য প্রকাশ করে যিয়ে কব পাৰে যে মুসলমানের ভরি চুইহে ভরির পানি খাইহে মানে কোনোবাই সরকার গঠন করব পাৰিব, এনেকুৱা ধরনের সাম্প্রদায়িক বক্তব্য যি প্রকাশ করে তেওঁৰ বিৰুদ্ধে কিয় একশন লওয়া হোৱা নাই? কিয় প্রত্যেক দিনাই এ আই ডি এফর কোনোবা এজন মানুষে এনেকুৱা ধরনের সাম্প্রদায়িক বক্তব্য প্রকাশ করে, কিন্তু প্ৰত্যেক দিনাই সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰি থকাৰ পাছতো এ আই ডি এফৰ ওপৰত কোনো একশ্যন নহয়, বদৰুদ্দিন আজমলৰ ওপৰত কোনো একশ্যন নহয়। সেইকাৰণে আমি ৰাইজৰ দলত স্পষ্টকৈ কৈছোঁ যে অসম পুলিচে স্বমতে বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰাৰ কাৰণে ব্যৱস্থা ল'ব লাগে, আৰু স্বমতে কেছ লৈ যদি গ্ৰেপ্তাৰ নকৰে তেতিয়াহ'লে ৰাইজৰ দলে বদৰুদ্দিন আজমলৰ ওপৰত আৰু লগতে অসম পুলিচৰ ওপৰত আমি কোৰ্টত কেছ দিবৰ কাৰণে আমি বাধ্য হ'ম। বাকী এইগৰাকী যি আফতাবুদ্দিন মোল্লাক তেখেতক গ্ৰেপ্তাৰটো আপোনালোকে আদৰণি জনাইছে? ডেফিনেটলি আমি সেইটো কেতিয়াও হেৰি নকৰোঁ। মই আগতেই কৈ দিছোঁ যে বদৰুদ্দিন আজমলে যেনেকৈ সাম্প্ৰদায়িক মন্তব্য প্ৰকাশ কৰিছে তেওঁক গ্ৰেপ্তাৰ কৰা উচিত, ঠিক তেনেকৈ আকৰাবুদ্দিন মোল্লাই যদি তেনেকুৱা বক্তব্য প্ৰকাশ কৰিছে লগে লগে তেওঁকো গ্ৰেপ্তাৰ কৰা উচিত। কাকো সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰিলে কাকো ৰেহাই দিয়া উচিত নহয়। আজি চিঞৰি চিঞৰি ক'ব মন গৈছে কংগ্ৰেছ দলটো শেষ, এইটো কাৰণে কাৰণ এই কংগ্ৰেছ দলটো এটা সময়ত আছিলোঁ, কংগ্ৰেছ দলটো মোৰ মা আছিলে, বিধায়িকা ময়ো আছিলোঁ, এই কংগ্ৰেছ দলটো যে শেষ হৈ যাব, এইকেইটাই শেষ কৰি পেলাব, এইকেইটাই যে শেষ কৰি পেলাব মই জানিছিলোঁ। একে কংগ্ৰেছ দলটোৰ পৰা আজি ওলাই আহিলোঁ। আজি আমাৰ প্ৰভুৰ গুণানুকীৰ্তন কৰা, শ্ৰৱণ কীৰ্তন কৰা, আজি এই আমাৰ পুৰুষিতসকলক আমাৰ আমি দেউ বুলি কওঁ, প্ৰভু বুলি কৈ সেৱা কৰোঁ, এখেতসকলক লৈ মন্তব্য যেতিয়া আগবঢ়ালে মই আৰু গম পালোঁ আফতাবুদ্দিনটো শেষ খতমেই। এই কংগ্ৰেছ দলটো যে আকৌ এয়া চাৰি নম্বৰ বাৰ, এই হয়তো গণতিত চাগে পাঁচ নম্বৰ বাৰো হ'ব পাৰে, এই এটা পিছত এটা কংগ্ৰেছ দলটোৱে যিটো অপমানসূচক আজি মন্তব্য কৰি আছে ধৰ্ম লৈ পেলাই, তেনেকৈ গাদী কেনেকৈ দখল কৰিব পাৰি, তেনেকৈ কেনেকৈ খালি অকল মন্ত্ৰী বিধায়ক হ'ব পাৰি, অকল এনে এটা চিন্তা এই কংগ্ৰেছ দলটো আৰু সস্তীয়া ৰাজনীতি কৰি পেলাই কংগ্ৰেছ দলটো থাকিল ইমান দিনে। আজি মানুহে ভাৰতবৰ্ষৰ ৰাইজে হওক অসমৰ ৰাইজে বুজি উঠিছে, আৰু মই ধন্যবাদ জনাম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, লগতে জি পি সিং ডাঙৰীয়াক সকলোৱে আহ্বান জনাইছিল, ময়ো আহ্বান জনাইছিলোঁ আজিৰ পৰা দুদিনৰ আগত যে আফতাবুদ্দিন মোল্লাক এৰেষ্ট কৰিব লাগে, যে ভৱিষ্যতে আৰু কোনো এনে ক'বলৈ সাহস নকৰক। তেওঁ জেলত গ'ল, কিন্তু তেওঁতো অসমৰ সমাজখনৰ অনিষ্ট কৰি থৈ গ'ল। গতিকে মোৰ অনুৰোধটো যাতে অসমৰ ৰাইজে, বিভিন্ন দল সংগঠনে এই কংগ্ৰেছ দলটো, কংগ্ৰেছ দলৰ নেতাসকলক, ইউ ডি এফ দলটো, ইউ ডি এফৰ নেতাসকলক সামাজিকভাৱে বৰ্জন কৰিব লাগে। কাৰণ তেওঁলোকে দুইফালে দুধৰণৰ কাম কৰে, এফালে আফতাবুদ্দিন মোল্লাৰ নিচিনা মানুহে এনেকুৱা ধৰণৰ নিকৃষ্ট সাম্প্ৰদায়িক মন্তব্য কৰে, আনফালে আকৌ ৰাণা গোস্বামীৰ নিচিনা মানুহে গৰিহণা দি দিয়ে। তাৰমানে তেওঁলোকে আফতাবুদ্দিন মোল্লাৰ দৰে মানুহৰ জৰিয়তে মুছলিম ভোটৰ পলাৰাইজেশ্যন কৰিব বিচাৰে আৰু ৰাণা গোস্বামীৰ দৰে মানুহৰ জৰিয়তে তেওঁলোকে হিন্দুৰ পলাৰাইজেশ্যন কৰিব বিচাৰে। আৰু এই ইউ ডি এফ হওক কংগ্ৰেছক তেওঁলোক এটা মুদ্ৰা ইপিঠি সিপিঠি। সেইকাৰণে মই ৰাইজক অনুৰোধ জনাম যে এই দুয়োটা দলকে ৰাইজে সামাজিকভাৱে বহিষ্কাৰ কৰিব লাগে।